গোয়ালগাজন নাচি দিয়া হে মহালে ইমান সুন্দৰ সুজিছে সুন্দৰ নাচিছে দে বা ৰাকেশ দেউৰী ইমান ধুনীয়া নাচিব জানে এই সিহঁতে যে সেই পশ্চিম ফালৰ মানুহ ভাল নাচিব জানে দেই বিহু গীতত বেছিকৈ নাচে সিহঁতে মাঘৰ দিনত কেনেকুৱা নাচিছে আমি চাই আহিলোঁ নহয় তাত এতিয়া যুঁজি থকা মোৰ হ'লে 2 মিনিট অতিক্ৰম কৰি 3 মিনিটত হৈ গৈছে বা এ সুন্দৰ সুন্দৰ একো নাই একো নাই লাগিয়ে থাকিব লাগিয়ে থাকিব বা এয়া সিঙৰ পাত এয়াহে এনেকুৱা হ'লে মহক গোৱালে ৰাতি টোপনি খতি কৰি হ'লেও খাই খুৱাব মন যায় বোপাহঁত আশীৰ্বাদ কৰিছোঁ চিন্তা নকৰিবি চিন্তা নকৰিবি বা আজি দুইটা ৰাকেশ দেউৰী আৰু অজিত দাস এওঁলোকে কি খোৱা মতা কৰি পেলাই মহালক পানীলাও ৰঙালাও মিক্স কৰি পেলাই খুৱাই আনিছে ঐ ইমান সুন্দৰ জুজিছে বাহ এই মহাল মাজলৈ আমাৰ চিন্তা কৰকচোন ভালন্দিয়াসকল মহাল মাজলৈ আমাৰ চিন্তা কৰক মাজলৈ আমাৰ চিন্তা কৰক নহ'লে সৌ চাহ হোটেললৈ গৈ আছে সিহঁতে আনক আনক আমাৰ কমিটি ফালে একেবাৰে বাহ বন্ধা আছে চিন্তা নাই আনি থাকক আনি থাকক এনেকুৱা যুঁজ হ'লে আৰু লাগেনো কেইহাল অনুমান এইহালে 4টা বাজি দিব বঢ়িয়া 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 এতিয়া মোৰ মহালে 3 মিনিট সময় অতিক্ৰম কৰিলে আশা ৰাখিছোঁ এই মহালে আজি এই চাইকেল বেল বজাব মা বোপাহঁত কম দামৰ ৱালাও আছে গধূলিলৈ একদম ঢালি দিম একদম ধুনীয়াকৈ খা বুলি ক'ম নহয় মা বোপাহঁত এই হানি হানি নকবি মাত্ৰ মা লাগি থাক সিঙে সিঙে মাৰি থাকো দে বোপাহঁত হানি হানি নকৰিবি এইয়া এনেকুৱা যুঁজে হ'ব লাগে এই ৰাকেশ দেউৰী আৰু অজিত দাসে এই মহালক কেতিয়াৰ পৰা যোৱা মিলাইছিলে সেইকাৰণে সিহঁতে দীপৰীয়া নুযুজালে মহাল এতিয়া যুঁজাইছে বা দেখিলে যুঁজি থকা মহালে 4 মিনিট সময় অতিক্ৰম কৰি 5 মিনিটলৈ আগবাঢ়ি নাচি দিয়া নাচি দিয়া সময় নাচি দিয়া গোৱাল গোৱালে নাচিলে মহে যুঁজিয়ে থাকিব যুঁজিয়ে থাকিব এতিয়া মহে তেনেকৈ মাজলৈ ধুনীয়া ধুনীয়া এয়া সুন্দৰ যুঁজিছে এই মহালে আমি জানিছোঁ আজি প্ৰথম পুৰস্কাৰ অংশগ্ৰহণ কৰিব আজি গৃহস্থসকলে সন্ধিয়া মহালক এনেকুৱাকৈ গা মূৰ খেপিয়াই দিব ঘৰৰ মহিলাজনীয়ে ভাবিছে জানো হে প্ৰভু আমাৰ মূৰটো ভালে ভালে আহক একেবাৰে সকলো ধুনীয়াকৈ হাত বুঢ়াই দিব মহালে এতিয়া 4 মিনিট অতিক্ৰম কৰি 5 মিনিটত ভৰি দিলে 5 মিনিটত ভৰি দিলে বৰ্তমানে এতিয়া 5 মিনিট অতিক্ৰম কৰি 6 মিনিটত ভৰি দিছে লাখনি দেখা দেখি নকৰিবি আজি সেই হেপা বনোৱাই চুচিব বা চাতন বিয়াৰ বনাওঁ বা অজিত দাস আৰু ৰাকেশ দেউৰী ইহঁত দুয়োটাই গম পাইছোঁ সিহঁতৰ তিনিকেইজনী ঘৰত মোকামিলা আছে তাৰমানে ফোন কৰা কৰি কৰিলে দে হ'ব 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 আইয়া এটাইও কোন নহয় দেই আমাৰ সম্পাদকে ভয় খাইছে চাইকেল এখন ঘৰ নিব নাপায় আহি যে আপোনাৰ পিছলৈ আহিব দেই মহালৰ পৰা অলপ দূৰত থাকোচোন চকল মহালৰ পৰা অকণমান দূৰত থাকক আমাৰ দৰ্শকসকল আমি আঁতৰি আহিছো নাই আপোনালোকে আপোনালোকে জানে নহয় ভৰণীয়াসকল এতিয়া যুঁজি থকা মহালে 6 মিনিট অতিক্ৰম কৰি 7 মিনিটত ভৰি দিলে এই মহালে কিমান সময় যে অতিক্ৰম কৰিব ৰাইজ ৰাইজ পুবলৈ যাওক পুবলৈ যাওক পুবলৈ যাওক ৰাইজ পুবলৈ যাওক ৰাইজ পুবলৈ যাওকচোন কি সুন্দৰ যুঁজ এনেকুৱা যুঁজ যে আজি আলুগুৰি পথাৰত হ'ব এই আশাটো আমি সপোনতো দেখিছিলোঁ কিন্তু এতিয়া নহয় বাস্তৱতে দেখিলোঁ সুন্দৰ যুঁজ ৰাইজে পুৰুষলৈ যাওক মই হয় মাজলৈ আহক
لكن هناك
মিনিট ঘুরে দিলে কোন জোর এই মহালে আজি প্রথম পুরস্কার লাভ করব বলে সকলে বিশ্বাসযোগ্য হয়েছে আশা রাখিছো এই মহালে প্রথম পুরস্কার আজি গ্রহণ করব বলে আমি মনত বিশ্বাস এটা আহিছে আমি ভরসি পুবলে যাব পুবলে যাব এই পশ্চিম মানুষী আগলে যাব দুনিয়া দুনিয়া এতিয়া যুঁজি থকা মহালে 13 মিনিট অতিক্রম করে 14 মিনিটত ভৰি দিলে গোয়ালসকল নাচি দিয়া নাচি দিয়া মন সিয়া চাইকেল নহয় কিলিনা দেই ধুনীয়া সুন্দৰ সুন্দৰ চোৱা চোৱা কি যুঁজ বা কব থাক কব থাক পশ্চিমলৈ নাহিবচোন কি হৈছে কি হৈছে কি হৈছে কি হৈছে বুজা বুজি বুজা বুজি কিন্তু মুক্তাকে নহব দে বুজা বুজি মোৰ গল দুটা বাহিৰে বাকী গাইছে আঁতৰি আহক আঁতৰি আহক আৰু কাকো কোনো বেয়াকে কোৱা শব্দ নকৰিবা কাৰণ সকলোৱে আমি একেলগে দিওঁ